Hello my viewers, বহুত দিনৰ পৰা চুলি ট্ৰিমিং কৰা নাই, সো আজি ভাবিলো হেয়াৰ ট্ৰিমিং কৰো। মই ঘৰতে কেনেকৈ হেয়াৰ ট্ৰিমিং কৰো তাৰে বোলো এটা ভিডিও বনাও। বহুত দিন বনোৱাও নাছিলো ভিডিও, আৰু লগতে চুলিখিনি বহুত লিংলিঙিয়া হৈ গৈছে, সো হেয়াৰ ট্ৰিমিংটো কৰিবই লাগিব। সো মই লৈ লৈছো ইয়া ফণী কেঁচি। মই আজি আপোনালোকক দেখাম মই ঘৰতে কেনেকৈ ট্ৰিম কৰোঁ। পিছফালে আপোনালোকে দেখিছে বহুত লিংলিঙিয়া হৈ গৈছে চুলিটো। চুলিবোৰ মাজে মাজে লিংলিঙিয়া হৈ যায়, দীঘল চুলিবোৰ, সেইটো এটা প্ৰব্লেম, কেয়াৰ ল'ব লাগে। তো মই ধুনীয়াকৈ পাৰ্টিশ্যন কৰি ল'লোঁ মাজতে। তো এতিয়া মই চুলিত যিমানখিনি নটছ আছে সেইখিনি ভাঙি ল'ম। বহুত বেছি ট্ৰিমিং নকৰোঁ হা, অলপ কৰিম আৰু ট্ৰিম কৰিব লাগিব। দেখিছে তল চাইডটো গোটেই লিং হ'ব, আৰু এনেকৈ যদি আপোনাৰ লিং হৈ যায় মানে লিংলিঙীয়া হৈ যায় ন। তো তল চাইডটো দেখিছে বহুত বেছি লিংলিঙীয়া হৈ গৈছে। এইটো এইখন মানে ইমানটোমান কাটি দিম বুলি ভাবিছোঁ, ইমানটোমান, যাতে মানে ভলিউমটো ধুনীয়া হয় তাৰ। এইটো চাইডেও হৈছে, এইটো চাইডে ইমান নহয়, এইটো চাইড বেছি হৈ যায় লিংলিঙীয়া, কিয় নাজানো আৰু। এইটো সৰুৰ পৰাই মোৰ প্ৰব্লেম, এক চাইডে পূৰা ধুনীয়া হৈ থাকে আৰু এক চাইডে মানে লিংলিঙীয়া হৈ যায়। তো এতিয়া মই কি কৰিম জানে, ৰ'ব বস্তু এটা আনিব পাহৰি গ'লোঁ। তো মই আনি লৈছোঁ ইয়াত দুডাল ৰাবাৰ। এতিয়া মই এডাল ইয়াত বান্ধি দিম। তাৰপিছত এইখিনি মই হেয়াৰখিনি আকৌ কম কৰি দিম। কম কৰাৰ পিছত এইটো দেখিছে য'ত মানে এইটো লিংলিঙীয়া হৈছে, জাষ্ট মই এটা ৰাউণ্ড মাৰি ল'ম ডিঙিতে, মানে মই অলপ বেলেগ এটা চাওক এতিয়া ক্লিয়াৰলি ওলাই পৰিছে লিংলিঙীয়া। তো দেখিলে মইতো এক ৰাউণ্ড মাৰি থৈছোঁ চুলিখিনি, মানে এইটো এনেকৈ কৰিলোঁ। তাৰপিছত মানে এনেকৈ কাটিব ভাল হয়, দীঘল চুলিবোৰ সুবিধা হয়, আৰু মানে তেতিয়া লিংলিঙীয়া ক'ত হৈছে ধৰিব পাৰোঁ আৰু। তো দেখিছে এইখিনি পূৰা ডাঠ হৈ আছে, আৰু লাষ্টতে চব কিমান লিংলিঙীয়া হৈ গৈছে। চুলিখিনি যদি আগফালে থওঁ, এইকণ যদি এনেকুৱা হৈ থাকে কেনেকুৱা লাগিব ন। তো ভাবিছোঁ এইকণ কাটি দিওঁ। তাৰ আগতে মোৰ যিমানবোৰ স্প্লিট এণ্ডছ আছে সেইখিনি কাটি ল'ম। মানে স্প্লিট এণ্ডছবিলাক আপোনালোকে কাটি থাকিব, তেতিয়াহে চুলিখিনি দীঘল হ'ব। স্প্লিট এণ্ডছ কিয় হয় আৰু বিশেষকৈ বতাহ লাগিলে হয়, বাইকত যাব, স্কুটিত যাব, স্প্লিট এণ্ডছ বেছি হয়। চুলিখিনি আচলতে বান্ধি থোৱা নহ'লে বেছিয়ে স্প্লিট এণ্ডছ হয়, ফাটি যায়, মানে আগটো যেনেকৈ দুফাল মেলখাই যায়, সেইবোৰে আৰু স্প্লিট এণ্ডছ। লাষ্টৰ টুকুৰা দেখিছে কেনেকুৱা অৱস্থা, হালত হৈ গ'ল। হেল্ডি নাহে ন, হেল্ডি হ'লেহে দেখিব ধুনীয়া হয় বস্তুটো। তো ভাবিছোঁ যিমান পাৰোঁ টানি লৈছোঁ, লিংলিঙীয়া বাবা হৈ গ'ল। ইমানটো কাটি দিওঁ ন, ইয়াত যে কাটিব মনো নাযায়। তো এয়া চব এইখিনি কাটি দিলোঁ, ইমানখিনিয়ে কাটিছোঁ, তাতছে নাই কটা আকৌ, বেছি কাটিব মন নাযায়। যাৰ দীঘল চুলি থাকে ন, তাহাঁতৰ কাটিব চুলি একেবাৰেই মন নাযায়, আৰু মানুহবিলাকে যেতিয়া কয় চুলিখিনি ধুনীয়া বুলি আৰু ভাল লাগে ন, মানে নাকাটিবা বুলিও কয় বহুতে, কিন্তু উপায় নাই, যেতিয়া স্প্লিট এণ্ডছ হয় আৰু পিছপিনে মানে চুলিবিলাকৰ দীঘল চুলিবোৰ লিংলিঙীয়া হৈ যায়, তেতিয়াতো কাটিব লাগিবই। আৰু সেয়া কাটি দিলোঁ, এইখিনিয়ে কাটিছোঁ।
এতিয়া এইখিনিৰ পৰা আকৌ দীঘল হ'ব। তো এতিয়া চুলিখিনি হেল্ডি লাগিব। তো দেখিলে মই কেনেকৈ চুলি কাটো ঘৰতে। পাৰ্লাৰত তেনেকৈ কটা নহয়, মই নিজেই কাটো, কাৰণ মোৰ এনেকুৱা লাগে পাৰ্লাৰত বেছিয়ে কাটি দিব নেকি, মানে মিলাওঁতে চ' এণ্ড দিছ ইজ দ্য ফাইনেল লুক। চ' আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, শ্বৰ্ট ভিডিঅ' বাট আই হোপ ভাল পালে চাগে।